नमस्कार বন্ধুসকল আপোনালোক সকলোকে আসামি জিডুকেটৰ আজিৰ নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো। আপোনাৰ মোবাইলৰ পৰা কেনেকৈ কম্পিউটাৰৰ সার্টিফিকেট পিজিডিসি ডিসিএ ডাটা এন্ট্রি অপারেটৰ সার্টিফিকেট বিনামূলীয়াকৈ মোবাইলৰ পৰা ডাউনলোড কেনেকৈ কৰিব আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সম্পূৰ্ণ প্ৰচেছটো জনাই দিম। আপোনালোকে মোবাইলৰ পৰা এখন কম্পিউটাৰৰ সার্টিফিকেট ডাউনলোড কৰিব পাৰিব, যিকোনো কম্পিউটাৰ সার্টিফিকেট আপোনালোকক ডাউনলোড কৰি ল'ব পাৰিব। আপোনালোকক সম্পূৰ্ণ প্ৰচেছটো ভিডিঅ'টোৰ জৰিয়তে দেখুৱাই দিম, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু নতুনকৈ চাই থাকিলে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅ'টো এটা লাইক কৰি দিব। তেনেহ'লে আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকে এই ৱেবছাইটটোলৈ আহি যাব। এই ৱেবছাইটটো হ'ল eskillsindia.org। এই ৱেবছাইটটোলৈ আহি যাব। ৱেবছাইটটো অহাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ দেখা পাব আৰু প্ৰথমতে আপোনালোকে ইয়াতে চাইন ইন কৰি ল'ব পাৰিব। চাইন ইন কৰি ল'ব লাগিব। ইয়াত বিভিন্ন কোৰ্চ আপোনালোকে ইয়াৰ পৰা কোৰ্চৰ চাৰ্টিফিকেট ল'ব পাৰিব। তো মই আপোনালোকক এটা ডাটা এণ্ট্ৰি অপাৰেটৰৰ যিটো সকলোতে প্ৰয়োজন সেইটোৰ সার্টিফিকেটখন আপোনালোকক বিনামূলীয়া মোবাইলৰ পৰা আপোনালোকে কেনেকৈ ল'ব পাৰে সেইটো কৰি দেখুৱাম। ফ্ৰেণ্ডসকল আপোনালোকে প্ৰথমতে ইয়াত যিটো চাইন আপ অপশ্যন আছে সেই অপশ্যনটোত ক্লিক কৰিব। চাইন আপ অপশ্যনত ক্লিক কৰাৰ পিছত আপুনি ইয়াত প্ৰথমতে চাইন আপ কৰিব লাগিব। চাইন আপ অপশ্যন ক্লিক কৰাৰ পিছত ইয়াত ইউজাৰত ক্লিক কৰিব। ইউজাৰত ক্লিক কৰাৰ পিছত আপুনি নিউ ইউজাৰত ক্লিক কৰিব। ইউজাৰত ক্লিক কৰাৰ পিছত আকৌ এটা উইণ্ড' খোল খাব, সেইটোত আপুনি ইয়াত ক্লিক কৰিব। তো প্ৰথমতে আপোনালোকৰ আপোনাৰ ফাৰ্ষ্ট নেম, লাষ্ট নেম, মোবাইল নম্বৰ, তাৰপিছত ইমেইল আইডি যদি থাকে সেইখিনি, তাৰপিছত জেণ্ডাৰত আপোনাৰ জেণ্ডাৰটো ছিলেক্ট কৰিব, তাৰপিছত ডেট অফ বাৰ্থ, ষ্টেট, পাছৱৰ্ড, এটা পাছৱৰ্ড দিব লাগিব আৰু সেই পাছৱৰ্ডটো আকৌ ৰি এণ্টাৰ কৰি আই একচেপ্ট টাৰ্মছ এণ্ড কণ্ডিশ্যন অফ এন এছ ডি চি ইয়াত ক্লিক কৰিব লাগিব। তো মই এইখিনি কৰি নেক্সট পেজত গৈ আপোনালোকক দেখুৱাই আছোঁ। ইয়াত আপোনাৰ যিটো মোবাইল নম্বৰ যিটো দিব সেইটো ভেৰিফাই কৰিব লাগিব। ভেৰিফাই কৰিবলৈ হ'লে ইয়াত আপুনি ওপৰত ভেৰিফাই এটা অপশ্যন দেখা পাব, সেইটোত টিকমাৰ্ক কৰিব লাগিব আৰু টিকমাৰ্ক কৰাৰ পিছত ইয়াত অটিপি এটা আহিব আৰু এই অটিপিটো আপুনি ইয়াত এণ্টাৰ কৰিব লাগিব। তাৰপিছত ইয়াত আপোনাৰ ইমেইল আইডিটো এণ্টাৰ কৰি ইয়াত ইমেইল আইডিটো ভেৰিফাই কৰিব লাগিব। দেখা পাইছে মোৰ ইমেইল আইডিটোত অটিপি এটা আহি গৈছে আৰু এই অটিপিটো মই তাত গৈ আকৌ এণ্টাৰ কৰিম 786142। আপোনালোকৰ যিটো ইমেইল আইডিটো অটিপি আহিব সেইটো ইয়াত এণ্টাৰ কৰিব 42। তাৰপিছত ভেৰিফাইড ক্লিক কৰি সেইটো ভেৰিফাই কৰি ল'ব। দেখা পাইছে মোৰ ইমেইল আইডিটো ভেৰিফাই হৈ গৈছে। এতিয়া মই তাৰপিছত আপোনালোকে ইয়াত আইটা একচেপ্ট টাৰ্মছ এণ্ড কণ্ডিশ্যনত ক্লিক কৰিব। ইয়াৰ আগতে আপোনালোকে ইয়াত এটা পাছৱৰ্ড এণ্টাৰ কৰিব লাগিব আৰু আঠৰ পৰা 12 ডিজিটৰ পাছৱৰ্ড এটা এণ্টাৰ কৰিব লাগিব, যিটো অলপ ষ্ট্ৰং পাছৱৰ্ড ৰাখিব। আপোনালোকে নিজৰ ক্ষেত্ৰত বেলেগ বেলেগ পাছৱৰ্ড ৰাখিব। মোৰ পাছৱৰ্ডটো এণ্টাৰ কৰা হৈ গৈছে। তাৰপিছত আই একচেপ্ট টাৰ্মছ এণ্ড কণ্ডিশ্যনত ক্লিক কৰিম। তাৰপিছত এনেকুৱা আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ দেখা পাব। তাৰপিছত একচেপ্ট এণ্ড ছাবমিট অপশ্যনত ক্লিক কৰিব। একচেপ্ট এণ্ড ছাবমিট অপশ্যনত ক্লিক কৰাৰ পিছত অলপ সময় লোডিং ল'ব। এই আপোনালোকৰ ক্ষেত্ৰতো তেনেকুৱা হ'ব। আপোনালোকে অলপ সময় ৱেইট কৰিব। ৱেইট কৰাৰ পিছত আপোনাৰ নেক্সট উইণ্ড' অ'পেন হ'ব। দেখা পাইছে ৰেজিষ্টাৰ ছাকচেছফুলি, প্লিজ এণ্টাৰ ইয়াৰ লগ ইন ডিটেইলছ টু চাইন ইন। তো ইয়াত আপোনালোকৰ লগ ইন ডিটেইলছটো ইয়াত এণ্টাৰ কৰিব লাগিব, যিটো ইমেইল আইডি বা মোবাইল নম্বৰ দিছিলে আৰু পাছৱৰ্ড যিটো দিছিলে সেইটো ইয়াত এণ্টাৰ কৰি লগ ইন কৰিব লাগিব। মই এইখিনি কৰি তাৰপিছত দেখুৱাইছোঁ নেক্সট ষ্টেপ। ইমেইল আইডি বা মোবাইল নম্বৰটো এণ্টাৰ কৰি তাৰপিছত পাছৱৰ্ডটো এণ্টাৰ কৰিব। তাৰপিছত আই এম নট এ ৰবট ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকুৱা আপোনাৰ সন্মুখত এনেকুৱা টিকমাৰ্ক আহি যাব। তাৰপিছত লগ ইন অপশ্যনত ক্লিক কৰিব। লগ ইন অপশ্যন ক্লিক কৰাৰ লগে লগে আপোনালোকক লগ ইন হৈ যাব। তো দেখা পাব এনেকুৱা আপোনালোকৰ সন্মুখত আৰু এটা পেজ অ'পেন হৈ যাব আৰু এই পেজত আপুনি চাব পাৰিব ইয়াৰ পৰা কি কি কোৰ্চ আপুনি কৰিব পাৰে, কি কি কোৰ্চ ফ্ৰী আছে আৰু কি কি কোৰ্চ পেইড আছে, সেইখিনি গোটেইখিনি আপুনি ইয়াৰ পৰা চাব পাৰিব আৰু কেনেকৈ ডাউনলোড কৰিব সেইখিনি আপোনালোকক ভিডিঅ'টো সম্পূৰ্ণকৈ চালে জানিব পাৰিব। ইয়াৰ পৰা মই আপোনালোকক বেচিক কম্পিউটাৰৰ কোৰ্চ এখন কৰি দেখুৱাম, ডাটা এণ্ট্ৰি অপাৰেটৰৰ কোৰ্চ। সেইখিনি মই ইয়াৰ পৰা বিচাৰি বুলি আপোনালোকক দেখুৱাই আছোঁ। ইয়াত দুটা অপশ্যন দেখা পাব, টপ ৰেটেড কোৰ্চ যিখিনি সেইখিনি ওপৰত দেখা পাব, তাৰ ভিতৰত কিছুমান ফ্ৰী আছে সেইখিনি আপোনালোকে ইয়াৰ পৰা ইয়াৰ চাৰ্টিফিকেট ডাউনলোড কৰিব পাৰিব। ইয়াৰ পিছত দেখা পাইছে বেচিক ইলেক্ট্ৰিকেল ট্ৰেইনিং কম্পিউটাৰ, তাৰপিছত হ'ল ডমেষ্টিক ডাটা এণ্ট্ৰি অপাৰেটৰ। তো মই এইটো এই ডাটা এণ্ট্ৰি অপাৰেটৰৰ বাবে ইয়াত ক্লিক কৰিছোঁ। তো ইয়াত দেখা পাইছে ডাটা এণ্ট্ৰি অপাৰেটৰৰ বাবে এনেকুৱা পেজটো অ'পেন হ'ব। তাৰপিছত ইয়াতে এনৰোল নাও তলত স্ক্ৰল ডাউন কৰিলে আপোনালোকে দেখা পাব এই এনৰোল নাও অপশ্যনত আপুনি ক্লিক কৰিব। এনৰোল অপশ্যনত ক্লিক কৰিলে এনেকুৱা দেখা পাব, ইউ উইল নাও বি ৰিডাইৰেক্টেড টু নলেজ পাৰ্টনাৰ্ছ পৰ্টেল। তো ইয়াত আপুনি অকেত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাক আৰু এটা পেজলৈ লৈ যাব, অলপ সময় লোডিং ল'ব। এনেকুৱা ইণ্টাৰফেচ আপোনাৰ সন্মুখত অ'পেন হ'ব, মডিউল 1, মডিউল 2, মডিউল 3, মডিউল 4। তো আপুনি ইয়াত গোটেইকেইটা টিকমাৰ্ক কৰি দিব, 1, 2,
तार पिसत 3 4 5 গুটে কেটা টিক মার্ক কৰি দিব অলপ সময় লাগিব আপোনাৰ ইন্টাৰনেট স্পীডৰ ওপৰত কথা DEO হিন্দী এসিষ্টেন্ট ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত আকৌ এটা পেজ এন্টাৰ হ'ব তাৰ পিছত ইয়াত এন্টাৰত ক্লিক কৰিব এনেকুৱা আকৌ লোডিং ল'ব লোডিং লৈ আকৌ এটা পেজ অপেন হ'ব এনেকুৱা আপোনাৰ ওপৰত সন্মুখত এনেকুৱা অপশ্যন আহিব আপুনি ইয়াৰ পৰা ভিডিঅ'টো প্লে কৰি ইয়াৰ কুৱেশ্যনবিলাক আপুনি ইয়াৰ পৰা ছিলেক্ট কৰিব লাগিব ইয়াৰ পৰা যিকোনো এটা এনচাৰ আপুনি ইয়াৰ পৰা ছিলেক্ট কৰিব যিকোনো এটা ছিলেক্ট কৰি ইয়াত টিক মাৰ্কত ক্লিক কৰিব টিক মাৰ্কত ক্লিক কৰি ইয়াত কণ্টিনিউত ক্লিক কৰিব তাৰপিছত আপোনাৰ সন্মুখত আকৌ এটা প্ৰশ্ন আহিব সেই প্ৰশ্নটো আপুনি ইয়াৰ পৰা যিকোনো এটা ছিলেক্ট কৰি ইয়াত টিক মাৰ্কত ক্লিক কৰিব দুই তিনিটা এনেকুৱা প্ৰশ্ন আপুনি ছিলেক্ট কৰিব মই এনেকুৱা গেছ কৰি মাৰি আছোঁ আপোনালোকে সময় উলিয়াই মাৰিব পাৰে মই কিন্তু প্ৰশ্নটো পৰা নাই এনচাৰটো পৰা নাই তো এনেকুৱা কৰি আপুনি এনেকুৱা আহি যাব তাৰপিছত আপুনি আকৌ বেকত আহি যাব বেকত আহি দেখা পাব ইয়াতে যিটো DEO হিন্দী এচিষ্টেণ্ট এইটো মোৰ টিক মাৰ্ক আহি গৈছে তাৰপিছত আপুনি চাৰ্টিফিকেটখন ডাউনলোড কৰিবলৈ হ'লে ইয়াত চাৰ্টিফিকেট অপশ্যনত ক্লিক কৰিব চাৰ্টিফিকেটখন অপশ্যনত ক্লিক কৰাৰ পিছত আপুনি ইয়াত ভিউ চাৰ্টিফিকেট অপশ্যন এটা দেখা পাব সেই চাৰ্টিফিকেট ভিউ চাৰ্টিফিকেট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ চাৰ্টিফিকেটখন ডাউনলোড কৰিব পাৰিব তো ইয়াত দেখা পাইছে 212 ডাউনলোড চাৰ্টিফিকেট PDF এগেইন তো ইয়াত মই ডাউনলোড কৰিব বিচাৰোঁ গতিকে ডাউনলোড অপশ্যনত ক্লিক কৰিছোঁ আৰু লগে লগে মোৰ চাৰ্টিফিকেটখন ডাউনলোড হৈ যাব অলপ সময় এনেকুৱা থাকিব আপোনাৰ পেজখন পেজটো অলপ হোৱাইট এনেকুৱা আহিব পাৰে কিন্তু ইয়াত অলপ সময় পিছত আপুনি আপোনাৰ সন্মুখত এই পেজটো আহি যাব তো দেখা পাইছে মোৰ চাৰ্টিফিকেটখন এনেকুৱা হৈ গৈছে চাৰ্টিফিকেট অফ কমপ্লিশ্যন তাৰপিছত ইজ হেয়াৰ বাই এৱাৰ্ডেড টু আব্দুল ছাকচেছফুলি কমপ্লিটিং দ্য কোৰ্ছ অফ ডমেষ্টিক ডাটা এণ্ট্ৰি অপাৰেটৰ এনেকুৱা ইজিলি আপুনি বিভিন্ন চাৰ্টিফিকেট ডাউনলোড কৰিব পাৰিব আৰু একেবাৰে ফ্ৰী আৰু বিনামূলীয়া মোবাইলত আপুনি ডাউনলোড কৰিব পাৰিব আৰু বিভিন্ন চাকৰিৰ বাবে এপ্লাই কৰিব পাৰিব আশা কৰোঁ ভিডিঅ'টোৰ পৰা আপোনাৰ নিশ্চয় উপকৃত হ'ব ভিডিঅ'টো আপোনালোকে সকলো বন্ধু বান্ধৱীসকলৰ শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো চাই যদি ভাল পায় তেনেহ'লে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব পাৰে এই ভিডিঅ'টো চাই কেনেকুৱা পালে যদি কিবা ভুল পায় তেনেহ'লে কমেণ্ট বক্সৰ জৰিয়তে শুধৰাই দিব আৰু যদি তেওঁলোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি আগুৱাই যোৱাত সহায় সহযোগ কৰিব আৰু ফেচবুকত চাই থাকিলে আমাৰ এই পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব তেনেহ'লে আজি আহিছোঁ আপোনালোকৰ আজিৰ দিনটো হ'ব মংগলম হয় পুনৰ কালি এটা নতুন ভিডিঅ'ত লগ পাম জয় হিন্দ জয় আই অসম